কিয় বিলকিস এইটো কিবা মন্দিৰ নে কি কাপোৰ হয় নেকি তুমি নোযোৱা গাড়ীটো ৰখা জাগাই নাই বিলকিস আৰু মই আজি বৰপেটা ৰোডৰ এখন বজাৰত আহিছোঁ য'ত নেকি মানে কম দামত হ'লচেলত মানে কাপোৰ কিনিব পাৰি যেনেকৈ আমাৰ গেলামালৰ হ'লচেল দোকানৰ পৰা খুচুৰা দোকানত নি কিনে বিক্ৰী কৰে ব্ৰেণ্ডেড কাপোৰ হয় বজাৰত আহিছো আজি মোৰ লগত আছে বিলকিছৰ দেউতা এই বজাৰখনৰ নাম কি খুৰা বৰপেটা ৰোড বৰপেটা ৰোডেই আৰু বজাৰৰ স্পেচিয়েল দোকান মানে হেৰি নাম নাই আৰু বৰপেটা ৰোড টাউন বৰপেটা ৰোড টাউন মানে কিছুমান বজাৰৰ নাম থাকে যে নাই তেনেকুৱা নাম নাই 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 এইটো বৰপেটা ৰোড টাউন অসম বিখ্যাত অসম বিখ্যাত আজি বজাৰ কৰি দেখুৱাম খুৰাই মানে দোকানৰ কাৰণে বজাৰ ল'ব সেইকাৰণে ময়ো আহিছোঁ আজি বৰপেটা ৰোড এছপি কমপ্লেক্স চাৰিওপিনে কাপোৰৰে বজাৰ সমগ্ৰ অসমৰ ভিতৰতে কম দামত কাপোৰ পোৱা বজাৰখনেই হৈছে এই বৰপেটা ৰোডৰ বজাৰখন যিখনত আজি মই আপোনালোকক বজাৰ কৰি দেখুৱাম তাতে হাই কোৱালিটিৰ পৰা লো কোৱালিটিলৈকে গোটেইখিনি পোৱা যায় আৰু সেই হিচাপে দামবিলাকো কিন্তু বেলেগ বজাৰতকৈ বহুত বেলেগ যদিহে মোৰ ফ্ৰেণ্ডৰ মাজত কোনোবা গোটেই অসমৰ ভিতৰত বজাৰ কৰি পাইছে তেখেতসকলে গমেই পাব জাগাই নাই চব বস্তু চাৰিওপিনে বস্তু খোজ দিয়া জাগাই নাই ফেঞ্চি বজাৰতকৈ মানে সাংঘাটিক এয়া এতিয়া লগ পালোঁ বিলকিছৰ মা ল'লে নে বস্তু ভালেই লাগিছে বেছি আৰু আগতে আহিব লাগিছিল আগতে ভিৰ আছিল ফেঞ্চি বজাৰতকৈ কমত পাই নে হা ডাইৰেক্ট কলকাতাৰ পৰা গোটেই প্ৰডাক্টবিলাক মানে কলকাতাৰ পৰা আহে ইয়াৰ পৰা আপুনি কি ল'লে ইয়াৰ পৰা শ্বাৰ্ট লৈছোঁ লংখন লৈছোঁ গোটেই বস্তু কিনিছে আৰু ভৰাইছে দাদা ব্ৰেণ্ডেড জিন্সো পায়নে হা আমি বিক্ৰী কৰিম গে ইমানত বিক্ৰীৰ দাম কিমান তিনিশ আঢ়ৈশ তিনিশ এইটো আঢ়ৈশ এইটো আঢ়ৈশ টকা বহুত কমতে এইবিলাক চব লৈ লোৱা হ'ল ঈদ লাগিছে না পুৰা ঈদ লাগিছে দাদা দোকানৰ প্ৰডাক্টবিলাক ক'ৰ পৰা আহে আমাৰ চবৰ পৰা আছে চুৰাট আহমেদাবাদ এইটো 290 বিক্ৰী কিমান মানত কৰিব পাৰিম বাপৰে 290 কমতে ন ভাল হেৰি হয় না ভাল লাগিছে ভাল লাগিছে মানে অলপ ডাঙৰ হ'লে দামটো বাঢ়ি যাব ফেঞ্চি বজাৰতকৈ ভিৰ বেছি
ভাল লাগিছে নে? আপুনি লোৱা দামটো কিমান পৰিছে? 320 টকা। ভালে, কাপোৰটো ভালে আছে, গৰম নহয়। আপুনি কিমান মানত বিক্ৰী কৰিব? ঈদ লাগি গৈছে, চব বজাৰ বজাৰ বজাৰ, আমি লৈ ললো ফাইনেলি বজাৰ। এইবিলাক এইটোও লৈছে, বহুত সৰুৰ পৰা মানে শুনি আহিছিলো যে বৰপেটা ৰোডৰ কোনোবা এখন বজাৰত মানে কম দামত কাপোৰ পায়, হোলচেলত পায়, গম পোৱা নাছিলো। আজি জানি ল'লো আৰু আপোনালোকক দেখুৱালো। আপোনালোকে ইয়াৰ পৰাই চব বজাৰ কৰে নে দোকানৰ বজাৰ? ইয়াৰ পৰাই বজাৰ কৰে। আৰু কলিকতাত নাযায়? কলিকতাতো যাওঁ কেতিয়াবা কেতিয়াবা কেতিয়াবা, আগত যাওঁ। মানে ঈদৰ আগত এইবাৰ যোৱা নাই? এইবাৰ যোৱা নাই। খুৰীহঁতৰ লগত আহি কিনে মই বজাৰ কৰিলোঁ আৰু আপোনালোকক বৰপেটা ৰোডৰ বজাৰখন দেখুৱালোঁ, লগতে ময়ো চালোঁ, কাৰণ শুনিয়ে আছিলোঁ, কোনো দেখা নাছিলোঁ, আজি দেখিলোঁ। ইয়াৰে ওচৰত যোন আছে বজাৰ কৰিব আহিব, মেইন বৰপেটা ৰোডৰ টাউনতেই হয়, ৰেললাইনটোৰ প্ৰায় ওচৰত আহিলে আহিব পাৰিব। পুৰা জাম লাগিছে। হেল্ল', আমি বজাৰ কৰিলো কষ্ট কৰি কৰি, হয়নে? বিলকিছ গাড়ীতে বহি থাকিল, এচি খাই খাই, এতিয়া বিলকিছক পাৰ্টি দিব লাগিব। মই একচুৱেলি হেৰি ড্ৰাইভাৰ নাই, সেইকাৰণে মই ড্ৰাইভাৰ হিচাপে বহি আছো, ইমান গাড়ী চলি আছে। বৰ্তমান আজি ড্ৰাইভাৰ মানে বিলকিছ, আৰু বিলকিছ আজি এতিয়া আমাক পাৰ্টি দিব। বল ড্ৰাইভাৰ, নিশ্চয় পাৰ্টি দিম। বলা চাই পাৰ্টি।